আজিৰ প্ৰধান দাবীসমূহ হৈছিল নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণা পেঞ্চন পুনৰ প্ৰৱৰ্তন কৰিব লাগে। দ্বিতীয়তে আছে 10 দিন কাম কৰিলেও চৰকাৰী কৰ্মচাৰীসকলক 10 লাখ টকা DCRG প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে দিয়া প্ৰতিশ্ৰুতি বাস্তৱত ৰূপায়িত কৰিব লাগে। তৃতীয় কাৰ্যসূচীত দাবী আছিল যে চৰকাৰে ইতিমধ্যে ঘোষণা কৰা DCRG অতি সোনকালে অৱসৰপ্ৰাপ্ত NPS কৰ্মচাৰীসকলক প্ৰদান কৰিব লাগে। সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থা। নমস্কাৰ, সকলোকে আছামিজ এডুকেশ্যনেল জ্ঞান ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, সকলো শিক্ষাগুৰু এই ভিডিঅ'টো চাবৰ কাৰণে আমি আহ্বান জনাইছোঁ আছামিজ এডুকেশ্যনেল জ্ঞান ইউটিউব চেনেলৰ পৰা। কাৰণ NPS ৰিলেটেড এটি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক এই ভিডিঅ'ৰ যোগেদি জনাবলৈ চেষ্টা কৰিম। মই অনুপম দাস, এছিষ্টেণ্ট টিচাৰ। আহক তেতিয়াহ'লে আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তুলৈ আমি আগবাঢ়ি যাওঁ। নতুন পেঞ্চন নীতি বাতিলৰ দাবীত আজি প্ৰতিবাদত নামিব ৰাজ্যৰ প্ৰাথমিক শিক্ষক সমাজ। 33 জিলাত এঘণ্টীয়া ধৰ্ণা প্ৰেৰণ কৰিব আৰু লগতে স্মাৰকপত্ৰ প্ৰেৰণ কৰিব। এই সন্দৰ্ভত এটি বিশেষ খবৰ আপোনালোকক আজি জনাব বিচাৰিছোঁ। আহক তেতিয়াহ'লে আমি গুৰুত্বপূৰ্ণ খবৰটোৰ বিষয়ে জানি লওঁ যে আজি নতুন পেঞ্চন নীতি বাতিলৰ দাবীত প্ৰতিবাদত নামিব ৰাজ্যৰ হাজাৰ হাজাৰ শিক্ষক কৰ্মচাৰী। নতুন পেঞ্চন নীতি বাতিলৰ দাবীৰে আজি ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰিব প্ৰাথমিক শিক্ষকসকলে। ৰাজ্যৰ প্ৰতিখন জিলাৰ শিক্ষা বিষয়াৰ কাৰ্যালয়ত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব প্ৰাথমিক শিক্ষকসকলে। অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সন্থাৰ আহ্বানমৰ্মে দেশৰ প্ৰতিখন ৰাজ্যৰ লগতে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব সন্মিলনীয়ে। অৱশ্যে শিক্ষানুষ্ঠানসমূহৰ পাঠদানত প্ৰভাৱ নপৰাকৈ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলে প্ৰতিবাদ সাব্যস্ত কৰিব। প্ৰতিখন জিলাত সৰ্বাধিক 100জন শিক্ষকে জিলা শিক্ষা বিষয়াৰ কাৰ্যালয়ত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব। ধৰ্ণা কাৰ্যসূচীৰ অন্তত প্ৰধানমন্ত্ৰী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিব। সন্মিলনীৰ অৱসৰপ্ৰাপ্ত সভাপতি আনোৱাৰ হুছেইন আৰু প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে কয় যে নতুন পেঞ্চন আঁচনিভুক্ত অৱসৰী শিক্ষকসকলে আজি জীয়াতু ভুগিব লগা পৰিস্থিতিয়ে দেশৰ শিক্ষক সমাজৰ শংকিত কৰি তুলিছে। এই শংকা পূৰ্বে উপলব্ধি কৰি দেশৰ প্ৰাথমিক শিক্ষক সমাজে 2006 চনৰ পৰা এই আঁচনি বাতিলৰ দাবীত বিভিন্ন ৰূপত সংগ্ৰাম চলাই আহিছে। দেশৰ শিক্ষাখণ্ডৰ আমূল পৰিৱৰ্তনৰ ছাত্ৰত ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ, ৰাষ্ট্ৰীয় শিক্ষা নীতিত থকা শিক্ষক বিৰোধী দফাসমূহ পৰিহাৰ কৰা ৰাষ্ট্ৰীয় দাবীৰ লগতে স্নাতক শিক্ষকৰ পৰা কাহিনীয়া 8,700 টকাৰ গ্ৰেড পে ঘূৰাই দিয়াৰ লগতে জ্যেষ্ঠ সহকাৰী শিক্ষকৰ পদ প্ৰধান শিক্ষকৰ পদলৈ উন্নীত কৰাৰ বাবে শিক্ষা বিভাগে গ্ৰহণ কৰা প্ৰস্তাৱ শীঘ্ৰে কাৰ্যকৰী কৰা, লগতে ঠিকাভিত্তিক শিক্ষকৰ প্ৰাপ্য মূৰগীয়া বনাছ মোকলাই দিয়া, আৰ্জিত ছুটী 10 দিনৰ পৰিৱৰ্তে 23 দিনলৈ বৃদ্ধি কৰাৰ প্ৰস্তাৱ কাৰ্যকৰী কৰা, 2020 চনৰ মুখ্যমন্ত্ৰী বিশেষ বৃত্তি পৰীক্ষা অনুষ্ঠিত কৰা মুঠ 8টা দাবীৰ সমৰ্থনত এঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী পালন কৰা হ'ব। লগতে প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে লগতে কয় যে ৰাজ্যসমূহৰ 33টা জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত দিনৰ 12 বজাৰ পৰা 1 বজালৈ খণ্ড আৰু মহকুমাৰ বিষয়ববীয়াসকলৰ উপস্থিতিত সৰ্বাধিক 100 শিক্ষকে সমবেত হৈ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব। ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক দিশ আৰু ক'ভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি নিয়মীয়া পাঠদান অব্যাহত ৰাখি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। লগতে নেতাদ্বয়ে সকলোকে শান্তিপূৰ্ণভাৱে কাৰ্যসূচী ৰূপায়ণ কৰিবৰ বাবে আহ্বান জনাইছে। আজিৰ বিশেষ খবৰ আপোনালোকক জনালোঁ যে নতুন পেঞ্চন নীতি যি চলি আছে কৰ্মচাৰীসকলৰ মাজত, সেই নতুন পেঞ্চন নীতি বাতিলৰ দাবীত আজি প্ৰতিবাদত নামিল ৰাজ্যৰ হাজাৰ হাজাৰ প্ৰাথমিক। দেখিছে স্ক্ৰীণত আপোনালোকে দেখিছে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থা লখিমপুৰ জিলা সমিতিৰ উদ্যোগত ৰাষ্ট্ৰীয় নতুন যি পেঞ্চন ব্যৱস্থা NPSৰ পৰিৱৰ্তে পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন আৰু মৃত্যু তথা অৱসৰকালীন আৰ্থিক অনুদান DCRG কাৰ্যকৰীকৰণৰ বাবে যি কাৰ্যসূচী লৈছিলে আজি জিলাই জিলাই লখিমপুৰ জিলাৰ এটি দৃশ্য মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। শান্তিপূৰ্ণ অৱস্থান